নমস্কাৰ, ৱেলকাম টু চেফ বেবিজ কিচেন। আজি আমি বনাবলৈ লৈছোঁ চয়াবিন আৰু আলুৰ তৰকাৰী। খুবেই সহজ ৰেচিপি, আহক বনোৱা আৰম্ভ কৰোঁ। আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। আহকচোন বনোৱা আৰম্ভ কৰোঁ। এই ৰেচিপিটো চয়াবিন খাই ভাল পোৱাসকলৰ বাবে, আৰু যদি আপুনি চয়াবিন খাই ভালো নাপায় তেনেহ'লে এই ৰেচিপিটো ট্ৰাই কৰিব। কোনে জানে ইয়াৰ পিছত আপোনাৰ চয়াবিন খাই ভাল লগা হৈ পৰিব পাৰে। ইয়াৰ বাবে মই অলপ সৰহকৈ চয়াবিন পানীত তিয়াই থৈছোঁ। দুটা বিলাহীৰ মই পেষ্ট বনাই লৈছোঁ। দুটা মিডিয়াম চাইজৰ পিঁয়াজ মই ৰুকি লৈছোঁ। এটা আলু মই সৰু সৰুকৈ কাটি লৈছোঁ। এক চামুচ আদা নহৰুৰ পেষ্ট বনাই লৈছোঁ। জিৰা গুটি এক টিস্পুন লৈছোঁ। আধা টিস্পুন গৰম মছলা আৰু আধা টিস্পুন ৰঙা জলকীয়াৰ পাউডাৰ লৈছোঁ। আপুনি ইয়াৰ সলনি কেঁচা জলকীয়া ব্যৱহাৰ কৰিব পাৰে। জ্বলাৰ পৰিমাণ আপুনি নিজৰ পচন্দ অনুসৰি ৰাখিব। আৰু লাগিব সোৱাদ অনুসৰি নিমখ এক টিস্পুন, হালধি আৰু 3-4 টেবুল স্পুন মিঠাতেল। প্ৰথমে কেৰাহীত 1 টেবুল স্পুনমান তেল গৰম হ'বলৈ দিব আৰু চয়াবিনকেইটা পানীৰ পৰা চেপি চেপি উলিয়াই তাত দি দিব। তাত অলপমান নিমখো দি দিব যাতে নিমখখিনি চয়াবিনকেইটাৰ ভিতৰলৈকে সোমাই যায়। তাৰপিছত 3-4 মিনিটমান মিডিয়াম ফ্লেমত চয়াবিনখিনি আপুনি ভাজি থাকিব। মই চয়াবিন নভজাকৈও ব্যৱহাৰ কৰোঁ। এনেকৈ ভাজি ল'লে চয়াবিনৰ এটা বেলেগ ধৰণৰ গোন্ধ, এটা যিটো মানুহে কেতিয়াবা বেয়া পায় সেই গোন্ধটো নাইকিয়া হৈ যায়। চয়াবিনকেইটা চাৰিওফালৰ পৰা যেতিয়া অলপ অলপকৈ ৰঙচুৱা পৰি আহিব তেতিয়া সেইকেইটা আপুনি কেৰাহীৰ পৰা উঠাই বেলেগকৈ ৰাখি দিব। এইবাৰ কেৰাহীত আকৌ তেল দিব আৰু তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া জিৰাখিনি তাত দি দিব। এয়া চাওক, জিৰাখিনি ফুটিবলৈ ধৰিছে আৰু অলপ ৰঙচুৱা পৰি আহোঁতে তাত আপুনি পিঁয়াজ আৰু আদা নহৰুখিনি দি দিব। তাৰপিছত 5-7 মিনিটমানলৈকে মিডিয়াম ফ্লেমত আদা নহৰু পিঁয়াজখিনি ভাজি থাকিব। আদাৰ কেঁচা গুণটো যোৱালৈকে আপুনি ভাজি থাকিব। এয়া চাওক, আদা নহৰু পিঁয়াজখিনি একেবাৰে ৰঙচুৱা পৰি গৈছে, আদাৰ কেঁচা গুণটোও নোহোৱা হৈছে। এনেকুৱাতে বিলাহীৰ পেষ্টখিনি তাত দি দিছোঁ। এতিয়া আমি বিলাহীখিনি মিডিয়াম ফ্লেমত লৰাই লৰাই ভাজি থাকিম। যেতিয়ালৈকে বিলাহীখিনিৰ পানী শুকাই নাযায় আৰু বিলাহীখিনিয়ে তেল এৰিবলৈ আৰম্ভ নকৰে। এতিয়া ইয়াত আমি জলকীয়াৰ গুড়ি, গৰম মছলা, নিমখ, হালধি এই সকলোখিনি দি দিম। মই এটা ছিক্ৰেট কওঁনে, মই এই চয়াবিনৰ তৰকাৰীখিনিত মিট মছলাও ব্যৱহাৰ কৰোঁ, কিন্তু প্ৰায়ে আজি অৱশ্যে নাই দিয়া, আপুনিও ট্ৰাই কৰি চাব পাৰে। এইয়া চাওক, বিলাহীখিনি ভজা হৈ গৈছে। এতিয়া আমি তাত আলুখিনি যোগ কৰি দিম। আলুখিনিও আপুনি মিডিয়াম ফ্লেমত 2-3 মিনিট ভাজি থাকিব লাগিব। ইয়াত মই এতিয়া 1.5 গিলাচ পানী যোগ কৰি দিম আৰু উতলিবলৈ দিম। এতিয়া মই ঢাকোন মাৰি আলুখিনি 10 মিনিটমান হাই ফ্লেমত সিজি থাকিবলৈ দিছোঁ। চয়াবিনখিনি আমি 10 মিনিটৰ পিছত যোগ কৰিম, কাৰণ আলু সিজিবলৈ বেছি সময় লাগে, চয়াবিন সিজিবলৈ তাতকৈ কম সময় লাগে। 10 মিনিটৰ পিছত এয়া চাওক, চয়াবিনখিনি মই যোগ কৰি দিছোঁ। চয়াবিন যোগ কৰাৰ পিছত আৰু 5 মিনিট আমি মিডিয়াম ফ্লেমত ঢাকোন মাৰি সিজিবলৈ দি আছোঁ। 5 মিনিট হৈ গ'ল, এতিয়া আমি চাওঁ আলু সিজিলে নে নাই। এয়া চাওক, আলু এটুকুৰা ভাঙি চাইছোঁ, প্ৰায় সিজিলেই। আৰু অলপমান দেৰি সিজাই দিলে আলুখিনি আৰু ভালকৈ সিজিব। আমি এতিয়া আৰু 5 মিনিট মিডিয়াম ফ্লেমত সিজিবলৈ দিম। এইবাৰ চাওক, আমাৰ আলু আৰু চয়াবিনৰ তৰকাৰীখিনি তৈয়াৰ হৈ গ'ল। এয়া যদি পানীৰ পৰিমাণ আপুনি নিজৰ পচন্দতকৈ অলপ বেছি দেখিছে তেনেহ'লে লাষ্টৰ 5 মিনিট আপুনি হাই ফ্লেমত সিজাই দিব আৰু পানীৰ পৰিমাণটো এডজাষ্ট কৰি দিব। এতিয়া আমি এই চয়াবিনখিনি পৰিৱেশন কৰিম। এয়া চাওক, গৰমে গৰমে একেবাৰে শেষত। ঘৰত যদি কেঁচা ধনিয়া আছে তেনেহ'লে কেঁচা ধনিয়া দি পৰিৱেশন কৰক, আৰু যদি নাই তেনেহ'লেও কোনো কথা নাই, তেনেকৈয়ে খাব, তেনেকুৱাকৈয়ে আপুনি খাই ভাল পাব।
এতিয়া এখিনি গৰম গৰম ভাতৰ লগত পৰিবেশন কৰক। মই লৈছোঁ সয়াবিন আৰু আলু তৰকাৰী, অকণমান ৰঙালাও ভাজি, আলু পিটিকা, এটা জলকীয়া আৰু এটুকুৰা আমৰ আচাৰ। দেখিছেনে মোৰ চিম্পল নিৰামিষ থালিখন, ভাল লাগিছেনে চাই? যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব নিশ্চয় কৰিব, আৰু লগতে বেল আইকনটো যে দেখিছে সেইটোও দবাই দিব। তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।